কেনেকে আগতীয়াকৈ কেছ দিব, দোষ কৰিব লাগিব না, দোষ তো কিবা চিৰিয়াছ হ'ব লাগিব তেতিয়া কেছ লৈ দিব, আহিলে কথা ক'লে যদি কেছ দিয়ে বান্ধি ৰাখি দিয়ক নাই যেন চিফ মিনিষ্টাৰক, কি হে যায় কাৰ কি লছ হয়, অৰবিন্দ কেজৰিৱাল টাইমতে হিৰো হৈ যাব ভাৰতত যদি আজি বান্ধি ৰাখি দিয়ে সন্ধিয়ালৈ, যাব নিদিয়ে দিল্লীলৈ, আৰু হৈ গ'ল আৰু। কোনে মহন্ত মুখ্যমন্ত্ৰী ডাঙৰীয়ে ভয় খাইছে, নহ'লে এইবিলাক কথা কোৱাৰ দৰকাৰে নাই। মই যোগাযোগ নাৰাখোঁ, কিন্তু এটা কথা, যিহেতু 45 বছৰ আছিলোঁ আৰ এছ এছৰ বিজেপিত, তেওঁ যদি কয় যে কংগ্ৰেছৰ এজেণ্ট আমাৰ বিজেপিত আছে, বিজেপি এজেণ্টো ইয়াত আছে বুলি ক'ব পাৰোঁ, আমিও খবৰ পাওঁ ইয়াত অসম বিজেপিয়ে কি কৰি আছে, চৰকাৰে কি কৰিছে, দিল্লী বিজেপিয়ে কি প্লেন কৰি আছে, এইটো আমি খবৰ পাওঁ। গতিকে এইটো কোৱা কথা নহয়, এইটো আৰু মুখ্যমন্ত্ৰীয়েও এইবিলাক কথা ক'ব নাপায়। মনীষ সিসোদিয়াই কি সাৰা জীৱন জেলতে পচাই মাৰি দিব নেকি, এটা কথা কওঁ চাওক, ৰাহুল গান্ধী ডাঙৰে আজি পাৰ্লিমেণ্টে খাৰিজ কৰালে, 2 বছৰ পানিছমেণ্ট, মেক্সিমাম পানিছমেণ্ট দিয়ালে, হোৱা নোৱা কথা ক'লে, ৰাহুল গান্ধী এদিন গৈ ইতিহাসত নাম থাকি যাব, হয়তো মোদী ডাঙৰে নাম নাথাকে, অমিত শ্বাহ ডাঙৰ নাম নাথাকে, কিন্তু তেওঁৰ নাম থাকি যাব। কষ্ট ত্যাগৰ স্বীকৃতি ইতিহাসে দিয়ে। ৰামচন্দ্ৰজী যদি ৰামচন্দ্ৰ হৈ মহলত থাকিল হয়, ৰাজ দৰবাৰত থাকিল হয়, ৰামচন্দ্ৰ হৈ থাকিল হয়, কিন্তু কি পুৰুষোত্তম ৰাম নহ'লে হয়, তেওঁ 12-14 বছৰ যেতিয়া জংঘলত থাকিলে, সেইকাৰণে মৰ্যাদা পুৰুষোত্তম ৰাম বুলি নামকৰণ হ'ল। মহাত্মা গান্ধী যদি 25-30 বাৰ জেলত নগ'লে হয়, মহাত্মা টাইটেল নাথাকিলে হয়, অকল কৰ্মচন্দ্ৰ গান্ধী থাকিলে হয়। গতিকে ত্যাগৰ স্বীকৃতি ইতিহাসেও দিয়ে, ৰাইজেও দিয়ে, ভাৰতে অৱশ্যে দিব। লোকসভা নিৰ্বাচনত আপুনি কেন্দ্ৰীয় হিচাপে থিয় দিব নেকি? টিকেট দিলে থিয় হ'ম, কিয় নহ'ম, খাটি আছোঁ, ঘূৰি আছোঁ গাঁৱে গাঁৱে, ঘৰে ঘৰে বাগৰ দৰে ঘূৰি আছোঁ, খেতি খাবৰ দৰে ঘূৰি আছোঁ। কেনেকে আগতীয়াকৈ কেছ দিব, দোষ কৰিব লাগিব না, দোষ তো কিবা চিৰিয়াছ হ'ব লাগিব তেতিয়া কেছ লৈ দিব, আহিলে কথা ক'লে যদি কেছ দিয়ে বান্ধি ৰাখি দিয়ক নাই যেন চিফ মিনিষ্টাৰক, কি হে যায় কাৰ কি লছ হয়, অৰবিন্দ কেজৰিৱাল টাইমতে হিৰো হৈ যাব ভাৰতত যদি আজি বান্ধি ৰাখি দিয়ে সন্ধিয়ালৈ, যাব নিদিয়ে দিল্লীলৈ, আৰু হৈ গ'ল আৰু। কোনে মহন্ত মুখ্যমন্ত্ৰী ডাঙৰীয়ে ভয় খাইছে, নহ'লে এইবিলাক কথা কোৱাৰ দৰকাৰে নাই। মই যোগাযোগ নাৰাখোঁ, কিন্তু এটা কথা, যিহেতু 45 বছৰ আছিলোঁ আৰ এছ এছৰ বিজেপিত, তেওঁ যদি কয় যে কংগ্ৰেছৰ এজেণ্ট আমাৰ বিজেপিত আছে, বিজেপি এজেণ্টো ইয়াত আছে বুলি ক'ব পাৰোঁ, আমিও খবৰ পাওঁ ইয়াত অসম বিজেপিয়ে কি কৰি আছে, চৰকাৰে কি কৰিছে, দিল্লী বিজেপিয়ে কি প্লেন কৰি আছে, এইটো আমি খবৰ পাওঁ। গতিকে এইটো কোৱা কথা নহয়, এইটো আৰু মুখ্যমন্ত্ৰীয়েও এইবিলাক কথা ক'ব নাপায়। মনীষ সিসোদিয়াই কি সাৰা জীৱন জেলতে পচাই মাৰি দিব নেকি, এটা কথা কওঁ চাওক, ৰাহুল গান্ধী ডাঙৰে আজি পাৰ্লিমেণ্টে খাৰিজ কৰালে, 2 বছৰ পানিছমেণ্ট, মেক্সিমাম পানিছমেণ্ট দিয়ালে, হোৱা নোৱা কথা ক'লে, ৰাহুল গান্ধী এদিন গৈ ইতিহাসত নাম থাকি যাব, হয়তো মোদী ডাঙৰে নাম নাথাকে, অমিত শ্বাহ ডাঙৰ নাম নাথাকে, কিন্তু তেওঁৰ নাম থাকি যাব। কষ্ট ত্যাগৰ স্বীকৃতি ইতিহাসে দিয়ে। ৰামচন্দ্ৰজী যদি ৰামচন্দ্ৰ হৈ মহ